What is up guys, welcome to my blog. আৰু আজি আমি মানে তেজপুৰ আহিছো আৰু তেজপুৰৰ পৰা এতিয়া আমি গৈ আছো অৰুণাচল বমদিলা হেই হাল্লাবাদ কৰো। তো আমি ৰাতিপুৱাই পুৱাই ওলাই আহিছো। কালি আমি ৰৌতাৰ পৰা আহিছোঁ। ৰৌতাৰ পৰা আহি আছিলোঁ নিখিলৰ তাত। নিখিল মোৰ মানে ক্লাছমেট আছিলে, তো তাৰ তাত আছিলোঁ আৰু আমি গৈ আছোঁ তাৰ ঘৰতে, তাৰ ঘৰ বমদিলাত। তো তালৈকে কালি গৈ আছোঁ আৰু মোৰ লগত আছে ইণ্টু, নিখিল, আকাশ, পিছপিনে আকাশ আহি আছে। তো আমি এতিয়া গৈ আছোঁ দৰং কলেজত বেক গেটত, গাড়ী আহি ৰখি আছে। আমি এতিয়া বৰ্তমান তেজপুৰৰ ASTC অফিচ আহি পাইছোঁ আৰু এতিয়ালৈকে ডিচাইড হোৱা নাই যে আমি যাম কোন পীৰেৰে। মানে ভালুকপুঙত ৰাস্তাটো খুলিছে বুলি কৈছে আৰু যদি ৰাস্তাটো খুলিছে তেতিয়া আমি ভালুকপুং হৈ যাব পাৰোঁ। আৰু ভালুকপুং হ'লে আমাৰ ডিষ্টেঞ্চটো বহুত কম হৈ যাব, 154 কিলোমিটাৰ হৈ যাব। আৰু যদি আমি ইয়াৰ পৰা তেজপুৰৰ পৰা আকৌ মাজবাট গৈ খালাকটাং হৈ যাওঁ তেতিয়া 220 কিলোমিটাৰ, বহুত লং ডিষ্টেঞ্চ হৈ যায়। তো আমি যিমান পাৰোঁ ভালুকপুঙৰ ৰাস্তাৰে যাব ট্ৰাই কৰি আছোঁ। আৰু যদি হয় আপোনালোকক কৈ আছোঁ বাৰু কোন পিনেৰে যাওঁ। মানে কথাটো কেনেকুৱা হৈছিলে, আমি ভালুকপুঙেৰে নাযাওঁ বুলি ভাবিছিলোঁ। ৰাতি আমাক কল কৰিলে ক'লে যে ৰাস্তাটো ব্লক হৈ আছে। এতিয়া আকৌ ক'লে ৰাস্তাটো খুলিছে, খুলিব পাৰে, যদি খুলিছে আমি ইপিনেৰে যাম। তো আপোনালোকক আপডেট দি থাকিম বাৰু। আমি এতিয়া বৰ্তমান তেজপুৰ ASTCৰ ওচৰতে আছোঁ। এতিয়া বেলেগ মানুহ উঠাই আছে ন, এইবিলাক শ্বেয়াৰ টেক্সি হয়। ইয়াৰ পৰা বমদিলা গ'লে ভালুকপুং হয় তেতিয়া এৰাউণ্ড 700-800 টকা লয়, মানে ৰাস্তাটোৰ কণ্ডিশ্যনৰ ওপৰত ডিপেণ্ড কৰে। আৰু যদি আমাৰ খালাকটাং হৈ যায়, মানে মাজবাট হৈ খালাকটাং হয় তেতিয়া 1200-1000 টকা চাৰ্জ কৰে তেনেকুৱা। আৰু লগতে আপোনালোকক ইনাৰ লাইন পাৰ্মিটৰ কাৰণে 100 টকা লাগে, কিন্তু আমাৰ পৰা এজেণ্টৰ দ্বাৰা কৰাইছোঁ তো আমাৰ 150 টকাকৈ লৈছে, এজেণ্টে 50 ৰুপিজ লৈছে। কিন্তু অনলাইন অফিচিয়েল ৱেবছাইটত EILP মানে ইনাৰ লাইন পাৰ্মিট ওলালে 100 টকাকৈ লয়। তো এতিয়া মানুহবিলাক উঠাই আছে আৰু ওপৰত পেকআপো কৰি আছে বস্তুবিলাক, মানে তিৰপাল চিৰপাল দি আছে। বৰষুণ ৰাস্তাত বৰষুণ পাব পাৰে, তো সেইকাৰণে বেগ চেগ তিতিব যে। তো সেইখিনিৰ কাৰণে আমি এইখিনি ৰখিলোঁ। তাৰপিছত আমাৰ এতিয়া জাৰ্ণি ষ্টাৰ্ট হ'ব প্ৰায় 7টা বজাত। এতিয়া 7:30 বাজিলে, আধা ঘণ্টা মানুহবিলাকক উঠাব, তাৰপিছত আমি গৈ থাকিম তাতে। এতিয়া আমি বালিপাৰা আহি পালোঁ। বালিপাৰাত অকণমান ৰখিছোঁ, কিবা ILP প্ৰব্লেম হৈ আছে, মানে এজনো ILP পোৱা নাই, বনাব দিছিলে বোলে, এতিয়ালৈকে পোৱা নাই ড্ৰাইভাৰজনে নাই। আৰু আপোনালোকক অকণমান ভালকৈ কথাবিলাক ক'ব পৰা নাই, বহুত ৰাছ হৈ গ'ল, অলপমান ট্ৰিপটো অলপ খেলিমেলি টাইপৰ হৈ গ'ল। মানে প্ৰথমতে ক'লে ৰাস্তা ব্লক, তাৰপিছত ফুৰিলে ক'লে ৰাতিপুৱা আমি খালাকটাং হৈ যাম, আৰু এতিয়া ক'লে মানে বুজি পাইছে ন কেনেকুৱা খেলিমেলি আমি ৰাছত আহি থাকিব লগা হৈছে। তো এনেকুৱাকৈ আমি তাত গৈ ভালকৈ কথা পাতিম। আমি এতিয়া ভালুকপুং আহি পালোঁ। এইটো পিছপিনে ভালুকপুঙৰ গেট। ভালুকপুঙত এতিয়া কি হ'ব, পাৰ্মিটবিলাক চেক হ'ব, মানে ILPবিলাক চেক কৰিব, তাৰপিছত চেক ইন কৰিব লাগিব, গাড়ীবিলাকৰ মানে হেৰি কৰিব লাগিব, ৰেজিষ্টাৰ কৰিব লাগিব। আমি এতিয়া ব্লকত ফাঁচি আছোঁ, চেচা পাৰ হৈ আহি, মানে লেণ্ডশ্লাইড হৈছে, লেণ্ডশ্লাইডৰ কাৰণে ফাঁচি আছোঁ এতিয়া গাড়ীৰ ভিৰ চব।
লেণ্ডশ্লাইড হৈ আছে এইবিলাক আৰু পানী পুৰা চাওকচোন আৰু গাড়ীবিলাক ইয়াতে ফাঁচি হ'বলে অৱস্থা বেয়া পুৰা আৰু ভিতৰৰ পৰা যেনেকৈ ফিল্ডিং এক্সপিৰিয়েঞ্চ হৈ আছে ন ৱেষ্ট কামিং ডিষ্ট্ৰিক্টতে পৰে তো এইটো ভিউ মজা ভিউ ইয়াতে দোকানবিলাক আছে তো আমি ইয়াতে কিবা খাম মানে ৰাতিপুৱা একো খাই অহা নগ'লতো ৰাতিয়ে যি খোৱা আছিলে তো এতিয়া ইয়াতে খাম যি পাওঁ আৰু ইয়াৰ চিনিক বিউটি কি মজা পাহাৰৰ চাৰিওপিনে নদী এটা বৈ আহিছে তাৰ পাৰে পাৰে এইবিলাক ঠাইখন আমি এতিয়া আহি আহি অকণ ৰখিছোঁ ৰাস্তাৰ কিনাৰত আৰু ঠাইখিনি হৈছে টেঙ্গাহাট আৰু পিছপিনে হিউচক পুৰা এতিয়া আৰু নৰ্মেল পাহাৰ হৈ থকা নাই পুৰা হিমালয়ান ৰিজন আহি গৈছে সকলোপিনে পাইন ট্ৰী এয়া চব পাইন ট্ৰী মানে বেলেগ গছ গছনি নাপায় ইয়াতে অকল পাইন ট্ৰী আৰু কিছুমান ফুল তো এইবিলাক কি বঢ়িয়া ভিউ আমি অলপ ৰখিছিলোঁ বাথৰুম কৰিবলৈ আৰু এইটো ঝৰ্ণাটো চাওঁ অ' মাই গড অ' বহুত ডাঙৰ ঝৰ্ণা বাহ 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 পুৰা বৰষুণৰ নিচিনা পানী পৰিছে ফাইনেলি আমি বমডিলা আহি পালোঁ বমডিলা মেইন টাউনৰ পৰা এক কিলোমিটাৰমান আগত ৰখিলোঁ নামিলোঁ মানে কেছটো এনেকুৱা হৈছে নিখিলে তেজপুৰত 5 বছৰমান আছে তো 5 বছৰ থকাৰ পিছত তেতিয়া সেইটো সময়তে দেউতাকহঁতে মানে ৰুম শ্বিফ্ট কৰিলে বেলেগ ঘৰ গুচি গ'ল তো এতিয়া সি মানে ঘৰটো কোনটো নাজানে আৰু দেউতাকহঁতে এতিয়া বিহাৰ গৈছে বিহাৰ যাওঁতে তেজপুৰত সোমাই ইয়াক চাবিডাল দি গৈছে এতিয়া আমি ঘৰটো বিচাৰি আছোঁ পুৰণি ঘৰটোতো নহয় এতিয়া নতুন ঘৰটো বিচাৰি আছোঁ আমি আগুৱাই আহিলোঁ নে পিছুৱাই গ'লোঁ মানে কিন্তু ভিউটো চাওক কি ধুনীয়া ভিউ এইপিনে সকলোপিনে পাহাৰ আৰু মেঘবিলাক লাগি আছে আৰু ৰাস্তাবিলাক চাওক এইবিলাক ৰাস্তা এনেকুৱা দেখিছে আৰু ঘৰবিলাক ওপৰত মজা আৰু চব্জি লৈ আহিছিলোঁ যে এই চব্জিখিনি ইহঁতে দাঙি আছে কাৰণ মই দাঙিব নোৱাৰোঁ গৈপিনে বেগ আৰু কালি ভেকচিন লৈ আহিছোঁ তো সেইকাৰণে তো আমি এতিয়া যাই আছোঁ যাই ঘৰটো বিচাৰি লওঁ ঘৰটো বিচাৰি তাৰপিছত আমি খাই বৈ ওলাই আহিম এক্সপ্ল'ৰ কৰিব আৰু বাকী আগৰ প্লেনবিলাক ভিডিঅ'টোত কৈ থাকিম তো বলক অ' মাই গড যোৱা না তো এইটো হৈছে বমডিলা ইলেক্ট্ৰিচিটি বোৰ্ড অ' আৰু এই ওপৰত পিছফালৰ বেগ লেপটপ কেমেৰা বেগ আৰু লগতে 20 কেজি না 25 কেজি চব্জি আছে উঠাই আছোঁ
time is time 승부욕을 자극하는 style I'm a yeah. 알면서도 마음이 자꾸 내게 가 아마 빠져버릴까 If you want me back I'll tell you I'm sorry If you want me back तुम्हारा नाम क्या है बाबू? अरे बाबू चाचा तुम्हारा नाम बाबू सोना है? हाँ घर किधर है? घर नहीं कौन सा वाला? वो वाला ब्लू वाला ना नीचे कौन सी क्लास में पढ़ते हो? फाइव ना तो पास बोलेंगे अभी फाइव ना तुम नेपाली हो कौस्तो रामरो ठीक है और एक एक कुत्ता का नाम क्या है? क्या नाम है? इसका नाम है नी नाम है नी मैं एक नाम दे दूँ इसका नाम है शेरपा होगा इसका नाम आज से शेरपा तुम आज के बाद इसको क्या बुलाओगे शेरपा क्या शेरपा क्या नाम है शेरपा ओके और मम्मी पापा किधर है मम्मी पापा बजे गए पापा तो ड्यूटी गए ओ पापा ड्यूटी गए और मम्मी बाजार गए मम्मी बनाने हमको आइसक्रीम के लिए आइए बनाने अच्छा आइसक्रीम ले आएगा और खाना खाया खा लिया ठीक है बाय बाय टाटा बाद में मिलते हैं बाद में शाम को तो মানে মোৰ মাইক্ৰোফোন জেকডাল বেয়া হৈছে অসমৰ এখানে মোবাইলত ৰেকৰ্ড কৰি আছো ওকে মোবাইলত সাউণ্ডটো ৰেকৰ্ড কৰি সিংক কৰি দিম মানে তেতিয়া ৰাতিপুৱা ব্লগটোত ভালকৈ কথা পাতা নহলতো এতিয়া ভালকৈ কথা পাতিম আৰু মানে কি হ'ল আমি বহুত দিনৰ পৰা নিখিল হৈছে মোৰ ৰুমমেট আছিল আগত নিখিল যাদৱ সি আচলতে বিহাৰৰ হয় আৰু কিন্তু সিহঁতৰ মাক দেউতাক অৰুণাচল থাকে অৰুণাচলত কিয় থাকে বমডিলাৰ অৰুণাচলত দেউতাকে মানে কি কাম কৰে ইলেক্ট্ৰিচিটি বোৰ্ডত কাম কৰে তো নিখিল থাকে তেজপুৰ নিখিল তেজপুৰ দৰং কলেজত পঢ়ি আছিলে তাৰ পঢ়া হৈ গ'ল তো পঢ়া শেষ হোৱাৰ বাবে সি মোক কৈছিলে ঋষিদা আমি বমডিলা যাওঁ মই বহুত দিন আগতে বমডিলা যাম বুলি আহিম বুলি কৈছিলোঁ তো আমাৰ বহুত দিন আগৰ পৰা প্লেন আছিলে যে বমডিলা আহিম সিহঁতৰ ঘৰত মানে কোৱাৰ্টাৰত থাকিম আৰু ইলেক্ট্ৰিচিটি বোৰ্ডৰ তো এনেকুৱা আছিলে তো আমি যোৱাকালি আমি আহিছোঁ তেজপুৰ আহিছোঁ তেজপুৰ আহি নিখিলৰ ৰুমত আছোঁ নিখিলৰ ভাড়া ৰুমত আছোঁ তো ৰাতিটো আমাক ৰাতিটো ভালকৈ থাকিলোঁ ৰাতি 12টামান বজাত ড্ৰাইভাৰে ক'লে যে যিটো ভালুকপুঙা ৰাস্তা সেইটো ভালুকপুঙা ৰাস্তাটো ব্লক হৈ আছে লেণ্ডশ্লাইড বহুত ঠাইত লেণ্ডশ্লাইড হৈ আছে লেণ্ডশ্লাইড হৈ থকাৰ কাৰণে ৰাস্তাটো বন্ধ তো আমাৰ ৰাতিপুৱা 6টাত গাড়ী আছিলে 6টাত আমি আহিব নোৱাৰোঁ কিন্তু ৰাতি আমি ভাবিলোঁ আমি অহা নহ'ব বুলি কিন্তু আমাক ৰাতিপুৱা আকৌ 4:30টামানত ড্ৰাইভাৰজনে ফোন কৰি ক'লে যে ভালুকপুঙৰ ৰাস্তা এটা খুলিছে আমি এতিয়া অৰুণাচল যাব পাৰিম ভালুকপুঙৰ ৰাস্তাৰে অৰুণাচল বা বমডিলালৈ আহিব পাৰিম টাৱাং ৰাস্তাটো খুলি দিছে আমি আহিলোঁ আহত এই ৰাতিপুৱা হঠাৎ আমাক ফোন কৰি ক'লে যে সেইকাৰণে আমাৰ মানে বহুত ৰাছ হৈ আছিলে বহুত দৌৰা দৌৰি হৈ আছিলে ভালকৈ কথা পাতিব পৰা নাই ভালকৈ ব্লগটো ষ্টাৰ্ট কৰিব পৰা নাই যিটো মানে মাইণ্ডছেট আছিলে খেলিমেলি হৈ গ'ল সেয়া আমি আহিলোঁ এতিয়া বমডিলালৈ আহি পালোঁ ৰাস্তাত বহুত লেণ্ডশ্লাইড পালোঁ লেণ্ডশ্লাইড বহুত ৰাস্তা খুলিছে বাৰু তথাপিও লেণ্ডশ্লাইড হৈ আছিলে শিলবিলাক পৰি আছিলে ভয়ানক ৰাস্তা কিন্তু চিনিক বিউটিটো ইমান ধুনীয়া মানে ক'ব নোৱাৰি আৰু মানে ভিতৰৰ পৰা মানে এটা ৱাহ ফিলিং আহে তো এনেকুৱা এতিয়া আহিছোঁ আমি বমডিলা বমডিলা মেইন টাউনৰ পৰা 1 কিলোমিটাৰমান 1.5 কিলোমিটাৰমান আগত ৰখিছোঁ ইয়াতে ইলেক্ট্ৰিচিটি বোৰ্ড আছে য'ত নিখিলহঁতৰ কোৱাৰ্টাৰ এইটো কোৱাৰ্টাৰ ইয়াতে গাঁও আছে আৰু ইপিনে নিউ বমডিলা এইখন পুৰণা বমডিলা আৰু তো ইয়াতে মানে কোৱাৰ্টাৰটো আছে তো ইয়াতে আছোঁ আপোনালোকক দেখাইছোঁ তলতে আছে আমাৰ ইলেক্ট্ৰিচিটি বোৰ্ডটো তো আমি ইয়াতে কেইদিনমান থাকিম কেইদিনমান মানে 2-3দিন থাকিম আৰু যদি বৰষুণ বেছি নিদিয়ে তো কিবা কিবি প্লেন হ'ব কিবা কিবি ধুনীয়াকৈ ব্লগ কৰি থাকিম বুলি ভাবিছোঁ আৰু যদি বৰষুণ বেছি দিয়ে আৰু লেণ্ডশ্লাইড হয় আমি যদি ঘূৰিব নোৱাৰোঁ তো 2-1দিনৰ পিছত আমি ঘূৰি যাম তো ভিডিঅ'বিলাক আহিব পাৰে ভাল ভাল ভিডিঅ' আহিব পাৰে আৰু যদি কিবা অসুবিধা পাওঁ তো আপোনালোকে জানিব কৈয়ে দিম মই আপোনালোকে ষ্টেটাছত পায়ে থাকিব তো এনেকুৱা তো বৰ্তমান আমি এতিয়া ৰৈ আছোঁ পূৰা বমডিলাত ধুনীয়া এৰিয়া বহুত এটা ছানছেট হৈ আছে ছানছেট হোৱা নাই বাৰু ছানছেট হ'ব টাইম আছে কিন্তু ছানছেট হ'ব অলপ পিছতে কাৰণ ইয়াতে মানে আকাশ ছানছেটটো জলদি হয় কাৰণ পাহাৰ আছে আমাৰ ইয়াতে পাহাৰ বহুত ওখ পাহাৰ আমি এতিয়া 8000 ফিট ওপৰত আছোঁ চি লেভেলৰ পৰা 8000 ফিট ওপৰত আছোঁ এতিয়া ছানছেটটো জলদি হয় পাহাৰ এৰিয়াত ছানছেট জলদি হয়
আমার তাতে রুটাত বা অসমত পাঁচটা চাৰে পাঁচটা ছটাত ছানছেট হয়, ইয়াতে চাৰিটা চাৰে চাৰিটাত ছানছেট হৈ যাব। তো এতিয়া টাইম কিমান হ'ল, এতিয়া তিনিটা বাজিল, আৰু এক ডেৰ ঘণ্টাৰ পিছত ছানছেট হৈ যাব। কিন্তু এতিয়া ৰ'দ দি আছে, হঠাৎ ছানছেট হৈ যাব, কাৰণ পাহাৰত জানে ন, পাহাৰৰ পিছপিনে ছানছেট হৈ যাব। তো ইয়াত যদি বৰষুণ নিদিয়ে আমি ধুনীয়াকৈ ওলাই যাম, বমডিলা এক্সপ্ল'ৰ কৰিম। আৰু অহাকালিলৈ প্লেন আছে ডিৰাং যাবলৈ, ইয়াৰ পৰা ডিৰাং আৰু 136 কিলোমিটাৰ হয়, চৰি বমডিলাৰ পৰা ডিৰাং আৰু 45 কিলোমিটাৰ হয়, টাৱাং 134 কিলোমিটাৰ হয়। তো টাৱাং যাব নোৱাৰোঁ, টাৱাঙত এতিয়া লেণ্ডশ্লাইড হৈ আছে বোলে, বৰষুণ, বেয়া বৰষুণ আৰু মানে মেঘ পূৰা, সেইকাৰণে তাৰ ভিউটো নাহে। তো আমি যিমান পাৰোঁ ডিৰাং থাকিম, ডিৰাঙৰ পৰা লুব্ৰাং ভেলী যাবলৈ ট্ৰাই কৰিম, শান্তি ভেলী যাবলৈ ট্ৰাই কৰিম আৰু বমডিলাখন এক্সপ্ল'ৰ কৰিম। এইটো মানে এইটো ছিৰিজত মানে বমডিলা আৰু ডিৰাং এনেকুৱা হ'ব বুলি ভাবিছোঁ। আৰু যদি পিছলৈকে আহোঁ তো বাকী মানে অৰুণাচল আমি এক্সপ্ল'ৰ কৰিম, কিন্তু এইটোত এইখিনিয়ে হ'ব বুলি ভাবিছোঁ। কাৰণ মানুহে মানে কল কৰি আছে বা ইয়াৰে মানুহবিলাকে কৈ আছে, লোকেলবিলাকে কৈ আছে, তাত বহুত লেণ্ডশ্লাইড হৈ আছে, বহুত বৰষুণ হৈ আছে, মানে জানে অৰেঞ্জ এলাৰ্ট দিছে, অসমতো দিছে, অৰুণাচল দিছে, শ্বিলঙতো দিছে, তো নৰ্থ ইষ্ট এৰিয়াটোত এলাৰ্ট দিছে, আমাৰ ডিমাহাচতো কি হৈছে। তো সেয়াই এতিয়া আমি ভাত বনাম, ভাত চাত খাই অকণ ৰেষ্ট লৈ ওলাই যাম, কাৰণ বহুত হেক্টিক জাৰ্ণি আছিলে, বহুত ৰাস্তা ভাঙা আহিলোঁ। এতিয়া অকণ ৰেষ্ট লওঁ, ভাত চাত বনাওঁ আৰু চব্জি লৈ আছোঁ ঘৰৰ পৰা, তো ভাত চাত বনাওঁ, খাওঁ, খাই অকণমান পিছত আমি বমডিলা মাৰ্কেট এক্সপ্ল'ৰ কৰিম। আকাশ কেনেকুৱা লাগিছে? বঢ়িয়া, একদম মজা লাগিছে না? ভাতটো খাই ললো, ভাতটো ইয়াতে বনাবলৈ বহুত টাইম লাগে, মানে এয়াৰ প্ৰেচাৰটো কম ন ইমান ওপৰত, তো ভাত বনাওঁতে 2 ঘণ্টামান লাগিয়ে গৈছে, কুকাৰত মানে প্ৰেচাৰে নহয়। তো এতিয়া ঠাণ্ডাও পৰিছে, আবেলি হৈছে, মই ওপৰলৈ আহিছিলোঁ অকণমান ছানছেটটো চাব, ইয়াৰ ছানছেট হৈছে কি ধুনীয়াকৈ। তো এতিয়া অকণমান তাতে অকণ বহোঁ, বহি আমি বমডিলা মাৰ্কেটলৈ ওলাই যাম। তো ভিডিঅ'টো আজি বেছি দীঘল নকৰোঁ, আৰু আজিৰ বাবে এইখিনিতে সমাপ্ত কৰিছোঁ। নেক্সট ব্লগত বমডিলা মাৰ্কেট আৰু ওচৰৰ পাঁজৰৰ বমডিলাৰ যিখিনি টুৰিষ্ট স্পট আছে সেইখিনি দেখাম। তো আজিৰ বাবে এইখিনি আছিল, যদি ভিডিঅ'টো ভাল লাগিছে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰিব নাপাব। তেতিয়ালৈকে বাই বাই।